ভাইটি ভণ্টিহঁত 300 বছৰৰো আগৰ কথা। হলেণ্ডৰ ডেলফৰ্ট চহৰত এজন বুঢ়া মানুহ আছিল। তেওঁৰ নাম আছিল লিউৱেনহুক। খিংখিঙীয়া স্বভাৱটোৰ কাৰণে কোনেও তেওঁৰ কাষ চাপিব নোখুজিছিল। তেওঁৰ এখন চশমাৰ দোকান আছিল, কিন্তু তেওঁৰ স্বভাৱটোৰ কাৰণে খুব কম সংখ্যক লোকহে তেওঁৰ দোকানলৈ গৈছিল। গতিকে বেছিভাগ সময় লিউৱেনহুকে দোকানত শুই বহিয়ে কটাব লগাত পৰিছিল। চশমা বিক্ৰী হোৱা নোহোৱালৈও তেওঁ বৰকৈ চিন্তা নকৰিছিল। আজৰি সময়ত আইনা ঘঁহি ঘঁহি বিভিন্ন প্ৰকাৰৰ লেন্স তৈয়াৰ কৰাতে তেওঁ ব্যস্ত হৈ আছিল। আৰু কেতিয়াবা তামৰ পাতৰ চুঙা বনাই তাৰ এমূৰে লেন্স লগাই ইটো সিটো বস্তু চাই পৰীক্ষা কৰি ফুৰে। ভাইটি ভণ্টিহঁত এই কামত তেওঁ কেতিয়াবা ইমান ব্যস্ত হৈ থাকে যে দোকানলৈ কোনোবা গ্ৰাহক আহিলেও তেওঁ দাবী ধমকি দি খেদাই পঠায়। বহুতে আকৌ গালি খায়ো লিউৱেনহুকৰ দোকানলৈ আহে, কাৰণ লিউৱেনহুকে তৈয়াৰ কৰা চশমাৰ দৰে চশমা আন কোনেও তৈয়াৰ কৰিব নোৱাৰে। তামৰ পাতৰ নলীৰ ভিতৰত বেলেগ বেলেগ দূৰত্বত লেন্স লগাই লিউৱেনহুকে সকলো সময়তে যিকোনো বস্তু নিৰীক্ষণ কৰাতে ব্যস্ত হৈ আছিল। প্ৰকৃততে লেন্সযুক্ত তামৰ চুঙাটোকে অণুবীক্ষণ যন্ত্ৰৰ আদি ৰূপ বুলি ধৰিব পাৰি। অৱশ্যে তাৰো 50 বছৰমানৰ আগতে জাকচন নামৰ এগৰাকী বিজ্ঞানীয়ে পোনপ্ৰথম অণুবীক্ষণ যন্ত্ৰ আৱিষ্কাৰ কৰিছিল বুলি দুয়েকে ক'ব খোজে, কিন্তু এই ক্ষেত্ৰত কোনো প্ৰমাণিত তথ্য পোৱা হোৱা নাই। লিউৱেনহুকে জীৱনৰ শেষৰ ফালে চশমাৰ দোকানলৈ এক প্ৰকাৰৰ পিঠি দিলে বুলিয়েই ক'ব পাৰি। তেওঁ সকলো সময়তে তামৰ চুঙাটোলৈ জন্তুৰ ছাল, নোম, পানী আদি পৰীক্ষা কৰাতে লাগি থাকিল। এদিনাখন তেওঁ সেই চুঙাটোৰে লেতেৰা পানী অকণমান পৰীক্ষা কৰি চালে। ভাইটি ভণ্টিহঁত তাতেই তেওঁ দেখা পালে অসংখ্য ক্ষুদ্ৰ ক্ষুদ্ৰ জীৱ। পাছত আন এঠাইত অলপমান পৰিষ্কাৰ পানী পৰীক্ষা কৰি চালে। ইয়াতো 2-4টা অণুজীৱ দেখা পালে, কিন্তু সংখ্যাত তেনেই কম। ইয়াৰ পৰা তেওঁৰ ধাৰণা হ'ল যে আমি যিবিলাক পৰিষ্কাৰ পানী বুলি ভাবোঁ সেইবোৰতো অণুজীৱ থাকিব পাৰে। খালী চকুৰে নেদেখা অণুজীৱবোৰ লেন্সৰ সহায়ত দেখিবলৈ পোৱাত তেওঁ বৰ আনন্দ পালে। তেতিয়াই তেওঁৰ ধাৰণা হ'ল যে বিশেষভাৱে তৈয়াৰ কৰা লেন্সৰ সহায়ত তেনেই ক্ষুদ্ৰ বস্তুও মানুহৰ চকুত ধৰা পৰে। লিউৱেনহুকে এইবাৰ আন এটা পৰীক্ষা কৰিবলৈ ল'লে। কেইটামান পাত্ৰত পৰিষ্কাৰ পানী ভৰাই বাহিৰৰ মুকলিত কেইদিনমান থৈ দিলে। কেইদিনমানৰ মূৰত পৰীক্ষা কৰি দেখিলে যে দূষিত পানীত থকাৰ দৰে এইখিনি পানীতো যথেষ্ট সংখ্যক অণুজীৱ আছে। এই পৰীক্ষাৰ পাছত তেওঁ সিদ্ধান্ত ল'লে যে সকলো পানীতেই অসংখ্য অণুজীৱ থাকে। অৱশ্যে পৰিষ্কাৰ পানীতকৈ লেতেৰা পানীত ইহঁতৰ সংখ্যা বেছি। ভাইটি ভণ্টিহঁত ইয়াৰ পিছত তেওঁ পৰীক্ষাৰ ফলাফলসমূহ ৰয়েল ছ'চাইটিলৈ পঠাই দিলে। এটোপাল পানীতো যে হাজাৰ বিজাৰ জীৱাণু থাকিব পাৰে সেই কথা ছ'চাইটিৰ সদস্যসকলে প্ৰথম অৱস্থাত বিশ্বাস কৰিবলৈ টান পাইছিল। তেওঁলোকে লিউৱেনহুকৰ অণুবীক্ষণ যন্ত্ৰটোৰ কথাও বিশ্বাস কৰা নাছিল। তাৰ মাজতে 2 এজন সদস্যই কৈছিল যে নেদেখা কথাত নিদিবা কাণ দেখাৰো 3টা প্ৰমাণ। গতিকে লিউৱেনহুকে যন্ত্ৰটো নেদেখুৱালৈকে বা তাৰ কাৰ্যপ্ৰণালী নোচোৱালৈকে তেওঁৰ মুখৰ কথাত হয়ভৰ দিয়াটো উচিত নহয়। শেষত সকলোৱে ভাবি চিন্তি লিউৱেনহুকৰ ওচৰ পালেগৈ। সেইখিনি সময়ত তেওঁ পৰীক্ষা নিৰীক্ষা কৰাত ব্যস্ত হৈ আছিল। লিউৱেনহুকে তেওঁৰ তামৰ চুঙাটোৰ সহায়ত সদস্যসকলক পানীত থকা জীৱাণুবোৰ দেখুৱালে। ভাইটি ভণ্টিহঁত পোনপ্ৰথমবাৰৰ বাবে পানীত ক্ষুদ্ৰাতি ক্ষুদ্ৰ জীৱাণু দেখি তেওঁলোক আচৰিত হ'ল। তেওঁলোকে তেনে এটা চুঙা লিউৱেনহুকৰ পৰা খুজি ল'লে। এইবাৰ ছ'চাইটিৰ সকলো সদস্যকে পৰীক্ষাটো দেখুওৱা হ'ল। এইবাৰ সকলোৱে একেমুখে লিউৱেনহুকক প্ৰশংসা কৰিবলৈ ল'লে। লিউৱেনহুকৰ প্ৰতিভাক সকলোৱে স্বীকৃতি দিলে। ইফালে লিউৱেনহুকৰ চশমাৰ দোকানত গ্ৰাহকৰ ভিৰ দিনক দিনে বাঢ়িবলৈ ল'লে। অৱশ্যে তাৰ ভিতৰত চশমা কিনা মানুহতকৈ তেওঁৰ সেই সৰু বস্তু ডাঙৰ দেখা যন্ত্ৰটো চাবলৈ যোৱা মানুহৰ সংখ্যাহে সৰহ। সকলোৱে অদৃশ্য জীৱাণুবোৰ চুঙাৰ মাজেদি স্পষ্ট ৰূপত দেখি আচৰিত হ'ল। দলে দলে মানুহ আহিবলৈ ল'লে। এবাৰ হেনো ৰজা আৰু ৰাণীয়েও আহি লিউৱেনহুকৰ পৰীক্ষা চাই প্ৰশংসা কৰি গ'লহি। কথিত আছে যে ৰাছিয়াৰ জাৰু এদিন ক্ষুদ্ৰ জীৱাণু চাবলৈ লিউৱেনহুকৰ ওচৰ পাইছিলহি।
ভাইটি ভণ্টিহঁত পাছলৈ লিউয়েনহুকে কেৱল পানীত থকা জীৱাণু চাই ক্ষান্ত নাথাকিল। তেওঁ সেই যন্ত্ৰৰ সহায়ত মানুহৰ মুখ, দাঁত আৰু খাদ্যনলীত থকা জীৱাণুবোৰো চাবলৈ ল'লে। লগে লগে অণুবীক্ষণ যন্ত্ৰটোৰ কিছু উন্নতিও সাধিলে। ভাইটি ভণ্টিহঁত অৱশেষত অণুবীক্ষণ যন্ত্ৰৰ আৱিষ্কাৰক হিচাপে লিউয়েনহুকৰ নাম চাৰিওফালে বিয়পি গ'ল।